feels good, a new beginning. We are free at last, living life just like we're supposed to. Goodbye to the past, letting go of the darkness that kept tearing us down. Had to hit the rock bottom to understand that we weren't meant to be. We kept running from the shadows in the night, realizing it was not worth the fight. Moving on alone was what felt right, 'cause we were never meant to be. Dum dum da dum day, dum dum da dum day, dum dum da dum day. নমস্কাৰ বন্ধুসকল, আজি আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মানে আগত আহিলোঁ। ঠিক আছে, তো আজি আমি যাওঁ কাজিৰঙা আৰু কাকচাং ট্ৰেকিঙত। তো সঁচা কথা ক'ব গ'লে এইটো একদম লাইভ হ'ব। মই নিজেও নাজানো তাত কি কৰিম মানে মই নিজেও গম নাপাওঁ। তো আপোনালোকক দেখাম। তো ভিডিঅ'টো কণ্টিনিউ চাই থাকিব, সময় নষ্ট নকৰি কিবা এটা মজা পাব। তো আমাৰ মোৰ লগত বন্ধু আছে এলকে দি এইবিলাক পানী যাব, আমাৰ লগত এলকে দি যাব আৰু দীপাংকৰ দাস যাব এইটো। ঠিক আছে, তো আৰু বাকী মানুহখিনি দেখাই আছোঁ। চল এতিয়া ওলাওঁ। যোৱা আগতে ভগৱানক এবাৰ প্ৰাৰ্থনা কৰি লৈছোঁ, ইমান দূৰ যাওঁ যাতে ভগৱানে চব ভালে কাকুলে ৰাখে। ঠিক আছে, মন্দিৰ খোলাই নাই, তথাপিও আমি আহিছোঁ ৰাতিপুৱা। আৰু সেয়া ৰোহিত দাস এনি টাইম হল্ডতে থাকে এই মাইকীৰ লগত দেই, এইটো মোৰ ভিডিঅ'ত যাব। তো বাকীবোৰৰ কথাটো নাজানো। আমি চাহ তাহ খাই লৈছোঁ, কণী চণী খাই লৈছোঁ, অলপ দূৰ পাম, ইমান দূৰ যাবলৈ আছে। তো আগলৈ ভিডিঅ'টো আৰু দেখাই আছোঁ। ঠিক আছে, এইটো এই ভাই 'cause we were never meant to be. Dum dum da dum day, dum dum da dum day, dum dum da dum day. 'Cause we were never meant to be. কাজিৰঙা জাৰ্ণিত আছোঁ আৰু ৰাস্তাত চাহ তাহ খাই লৈছোঁ। ঠিক আছে, তো আগলৈ ভিডিঅ'টো চাই থাকক। মই নিজেও নাজানো আজি কি কৰিম, এইটো একদম লাইভ হ'ব, একো এডিট চেডিট নকৰোঁ, ডাইৰেক্ট জইন কৰি দি দিম ডাইৰেক্ট। ঠিক আছে, তো চাহ তাহ খাই লৈছোঁ এতিয়া, আৰু তাৰপিছত নেক্সট তোমালোকক দেখাই আছোঁ আগলৈ। ঠিক আছে, থেংক ইউ। তো আহি আমি পালোঁ ঢেকীয়াখোৱা নামঘৰ, আৰু ইয়াতে সেৱা এটা জনাই লওঁ যিহেতু আমি ইমান দূৰলৈ আহিছোঁ। আৰু এইটো চুকাফা ভৱন হয়, ফটো মাৰিব পাৰ, বহুত ভাল লাগিছে। তো ঘূৰি আহোঁতে সোমাম চাগে মেবি, আৰু আপোনালোকক দেখাবলৈ চেষ্টা কৰিম অলপ চলপ। ঠিক আছে, চাওক গেটখন চাওক কিমান ধুনীয়া, কিমান ডাঙৰ। ৱাও, ফটো এখন মাৰিব পাৰ দেই। বন্ধুসকল, তো এতিয়া আমি আহি পালোহি প্ৰশান্তি টুৰিজম ৰিজৰ্ট। ঠিক আছে, এখন কাজিৰঙাৰ ভিতৰতে আছে, আৰু এইখন আছে আপোনাৰ এইটো গোটেই ৰিজৰ্টটো আপোনাৰ গোটেই অল ভিউটো চাই লওক। মই ভিডিঅ'টো দেখাই আছোঁ তোমালোকক। আৰু ইয়াৰ ওচৰতে লাগি আছে জীপ চাফাৰী ৰেজিষ্ট্ৰেশ্যন যোনটো আছে ঘৰ, ইয়াতে ওচৰতে লাগি আছে। তো তোমালোকে দেখিব পাইছা জীপ চাফাৰী ৰেজিষ্ট্ৰেশ্যন অফিচটো একদম ওচৰত লাগি। তো মই ভিতৰলৈ আৰু ৰিজৰ্টখন দেখাম, কমান। তো ইয়াৰ যোনটো গোটেই ৰিজৰ্টখন চাওক, এখন ভিতৰৰ আমাৰ বাহিৰৰ চাইডটো আছে। গোটেই ৰাউণ্ডটো দেখাই দিয়ে এবাৰ, গোটেই ৰাউণ্ডটো দেখাই দিয়ে এবাৰ। ভিতৰৰ পাৰ্টটো চাই লওক এবাৰ, যদি আহক। তো ইমান ধুনীয়া ৰিজৰ্ট আপোনালোকে কথা পাব, এবাৰ চাই লওক, এবাৰ চাই লওক। এইটো আপোনাৰ প্ৰশান্তি টুৰিজম ৰিজৰ্ট হয়। ঠিক আছে, মই ডেছক্ৰিপশ্যনত ইয়াৰ নাম্বাৰ, ফোন নম্বৰ দি দিম, এড্ৰেছো ভালকৈ দি দিম। আৰু এবাৰ আহক, বহুত ধুনীয়াকৈ।
বহুত ধুনীয়া ভিউ এটা দেখাইছো তোমাক এফালে সব কাজিৰঙাৰ আপোনাৰ ভিতৰৰ পৰা জীপ সাফাৰী দেখিয়ে থাকে এইখন সব জীপ সাফাৰী হৈ আছে ইয়াতে আৰু এফালে চোৱা তোমালোকে ইমান ধুনীয়া ৰিজৰ্ট মানে কি কম ঠিক আছে দেখিছা তো এফালেও আছে চকী চাই লোৱা এণ্ড আৰু তোমালোকে ইয়াতে খানা চানা খাব পাৰিবা ঠিক আছে আৰু এটা কথা ইয়াতে খানা প্ৰচেছটো এনেকুৱা হৈ গ'ল যে খানাটো তোমালোকে ৰাতি অৰ্ডাৰ দিব লাগিব যিকোনো ইয়াত কেয়াৰটেকাৰ থাকে মানুহ থাকে তোমালোকে ৰিজৰ্ট বুক কৰাৰ পাছত খানাবোৰ অৰ্ডাৰ দিব লাগিব আৰু অৰ্ডাৰ দিলে মানে তোমালোকে যি খানা খোৱা ইয়াত বনাই দিব ঠিক আছে তো ইয়াৰ এড্ৰেছ আৰু ইয়াৰ প্ৰশান্তি যিটো টুৰিজম ৰিজৰ্ট আছে ইয়াৰ এড্ৰেছটো মই তোমালোকক দি দিম ঠিক আছে এতিয়া মই গোটেই ৰিজৰ্টখনৰ ৰুমকেইটা দেখাইছোঁ মই আমি একচুৱেলি এখন ৰিজৰ্ট দুদিনৰ কাৰণে বুক কৰিছোঁ ঠিক আছে তো দুদিনৰ কাৰণে বুক কৰিছোঁ ইয়াত আপোনাৰ 6টা ৰুম আছে তো আপোনাৰ ৰুমখিনিৰ ভিতৰত দেখাইছোঁ তোমাৰ ইয়াত চাই লওক ইমান ধুনীয়া ৰুম আৰু ইয়াত গোটেই ৰুমখিনি এনেকুৱাই তো এবাৰ চাই লওক বহুতে হাইজেনিক হয় বহুতে চফা হয় চিৰিয়াছলি কৈছোঁ মই আহি বহুতে ভাল পাইছোঁ তো একচুৱেলি আৰু ইয়াৰ পৰা গোটেই কাজিৰঙাৰ ভিউটো দেখি চোৱা তোমাৰ এইফালে পৰা জীপ চাফাৰী হয় ইয়াৰ পৰা চব দেখি থাকিব তোমালোকে তো গোটেই ৰুমবোৰ এনেকুৱা ইয়াতকে ডাঙৰ আছে ইয়াতকে সৰু আছে 6টা ৰুম দিব তোমালোকক আমি দুদিনৰ কাৰণে বুক কৰিছোঁ তো ৰিজৰ্টখন তাৰ আমাক 6টা ৰুম দি দিছে আৰু পইচাটো কথা নাপাওঁ মই নকওঁ আৰু মানে মোক পাৰ্চনেলি মেছেজ বা ফোন কৰি পিনে কমেণ্টত মোক সুধি ল'ব মই কৈ দিম তোমাৰ লগত পইচাটো কি কথা আছে বাট মই ভিডিঅ'টোত মই এনেকৈ নকওঁ ঠিক আছে আৰু বাথৰুম দেখাইছোঁ বাথৰুমটো এবাৰ চাই লোৱা তো বাথৰুমটো বহুতে হাইজেনিক আছে এফালে আহক ভিতৰলৈ আহি যোৱা একো নাই ভিতৰলৈ আহি যা টাউল চাউল চব আছে ইয়াতে তোমালোকে একো আনিব নালাগে ঠিক আছে তো বাথৰুমটো বহুতে হাইজেনিক আছে চিৰিয়াছলি কৈছোঁ ঠিক আছে তো আগলৈ আৰু ভিতৰৰ আউটছাইডটো দেখাম কমান ইয়াত মই আপোনালোকক সৰু ৰুমকেইটা দেখালোঁ ঠিক আছে তো ইয়াতে 6টা ৰুম দিছে তো 6টা ৰুমৰ ভিতৰত ইয়াত আপোনাৰ 2টা ৰুম ডাঙৰ ডাঙৰ আছে সেই ডাঙৰ ৰুমকেইটা দেখাবৰ কাৰণে গৈ আছোঁ প্ৰথম আপুনি এবাৰ ভিউটো চাই লওক ইয়াত এবাৰ ভিউটো চাওক বহুতে ধুনীয়া ভিউ হয় আৰু চিৰিয়াছলি জীপ চাফাৰীটো ইয়াৰ পৰা আপুনি ওচৰৰ পৰা দেখি থাকিব গোটেই ৰিজৰ্টখনৰ ভিউটো চাওক আৰু ডাঙৰ ৰুমটো দেখাবৰ কাৰণে গৈ আছে এবাৰ আহক কমান বাবু অ'কে তো এইটো হৈ গ'ল এটা ডাঙৰ ৰুম আছে তো ডাঙৰ ৰুমৰ মই চাইজটো দেখাই দিছোঁ তোমালোকক কমান চাওক ডাঙৰ ৰুমৰ ভিতৰতে মজাই বেলেগ ইয়াত চিৰিয়াছলি একদম চফা টফা চব আছে ৰজা নিচিনা থাকিব পাৰিব ঠিক আছে ইয়াতে আৰু মই ভিতৰৰ বিছনাটো দেখাইছোঁ আহক একবাৰ আৰু বহুতে হাইজেনিক আছে মই তোমালোকৰ ডেছক্ৰিপশ্যনত মই তোমালোকৰ এড্ৰেছটো দি দিম ফোন নম্বৰ দিম তোমালোকে নিজে কণ্টেক্ট কৰি ল'বা আৰু বিছনা চোৱা ইয়াতে এইটো বহুতে ডাঙৰ ৰুম হয় এণ্ড বাকী ভিউটো দেখা বাহিৰৰ ভিউটো চালে এবাৰ বহুতে ভাল হ'ব ইয়াত আহি এবাৰ বাহিৰৰ ভিউটো চোৱা এইফালে জীপ চাফাৰীটো হৈ থাকিলে দেখি পাব আৰু ওচৰতে এখন বিল বৈ আছে আৰু আমাৰ এই গোটেই ৰিজৰ্টখন দুদিনৰ কাৰণে কমপ্লিটলি আমিয়ে বুকিং কৰা হৈছে ইয়াত কোনো বেলেগ মানুহ নাথাকে ঠিক আছে তো তোমালোকে আহিলে মানুহ এনেকৈ বুকিং কৰিব লাগিব আৰু গোটেই ৰিজৰ্টখন তোমালোকে নিজৰ ভাগে পাই যাবা ঠিক আছে আৰু ইয়াত তোমালোকে যি কৰা তো ডে 1ৰ ভিডিঅ' হৈ গ'ল এইটোৱে আৰু ৰাতিলৈ আৰু কি খানা আছে কেনেকুৱা ধৰণৰ কি প্ৰগ্ৰেম আছে দেখাই আছোঁ এইবোৰ হৈ গ'ল আমাৰ ৰুম ভাগকৈ আছে 6টা ৰুম এনেকৈ আছে দেখালে অলৰেডি তো গোটেই ৰিজৰ্টখনে এটা পাক এটা মাৰি দিওঁ বলক ঠিক আছে এইখিনি মোৰ লগৰ হয় তাহাঁতৰ লগতে আহিছে আমি একচুৱেলি 13টা নে 14টা মানুহ আহিছোঁ ল'ৰা ছোৱালী মিলি মেলি চব ফ্ৰেণ্ড হয় আমাৰ তো মই দেখাই আছোঁ তোমালোকে এইবোৰ ৰুম হয় দেখিছে আপোনালোকে ভিতৰখনটো দেখালেই মই অলৰেডি আৰু এইবোৰ ভিউ চাওক কিমান ধুনীয়া আৰু গোটেই ৰিজৰ্টখন মই এটা পাক এটা মাৰি দিছোঁ বলক হে চে হাই অ'কে ঠিক আছে তো মই গোটেই ভিডিঅ'টো এটা মই দেখাই দিছোঁ এবাৰ চাওক আপোনালোকে কিমান ধুনীয়া ইমান ডাঙৰ ৰিজৰ্টখন নহয় মানে চিৰিয়াছলি কৈছোঁ মানে আমাৰ কাৰণেতো বেছি ডাঙৰ হৈ গৈছে এইবোৰ চব ৰুম হয় তোমালোকে দেখিব পাইছা আৰু এইটো হৈ গ'ল গোটেই মেইন যোনটো আপোনাৰ ৰিজৰ্টখন হয় মানে ৰিজৰ্টখনৰ ইয়াতে খানা চানা খাব পাৰে অৰ্ডাৰ দিব পাৰে খানা চানা বনাই দিব একো হেডেকে নাই খালি মানুহকেইটা গুচি আহিলেই হৈ গ'ল আৰু ইয়াতে এইটো জীপ চাফাৰী ৰেজিষ্ট্ৰেশ্যনটো লাগি আছে আপোনালোকে যদি জীপ চাফাৰী কৰে ইয়াতে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰি পিনে যাব লাগিব ঠিক আছে আৰু এইটো হৈ গ'ল এখন হৈ গ'ল আমাৰ ৰিজৰ্ট চাওক
ঠিক আছে তো আগলৈ ৰাতি আজিলৈ এটো মানে এতিয়া ইমানে থাও তো ইভিনিং ৰাতিলে মই কি কৰি আছো বা কি খানা চানা আছে কেনেকে প্ৰগ্ৰাম আছে সব দেখাই আছো ঠিক আছে থ্যাংক ইউ ভিডিওটো কন্টিনিউ চাই থাকিব হে লাকি সে হাই কেনেকুৱা লাগিছে ৰিজৰ্টখন আৰু ৰাহুলে যিখিনি কথা কৈছে বিৰাট বহুত ভাল ইনফৰমেশ্যন দিছে ওকে ভাল পাব ভিডিওটো চাই থ্যাংক ইউ তো ভিডিওটো আগলৈ কন্টিনিউ চাই থাকিব পাওঁ ৰাতি খানা দেখাইছো গাইস আগল বন ফায়াৰ ইয়াত ধুনীয়া ফুটি হৈ আছে 500 रुपीस এক্সট্ৰা লব জুই সুই ধৰি দিব আৰু একদম এনেকে যিমান চকি লাগে দি দিব আৰু দেখিছে তোমালোকে ঠিক আছে আৰু এখন ৰিজৰ্ট লাগি আছে তোমালোকে দেখিছা সিৰিয়াসলি কৈছো বহুতে ধুনীয়া এনভায়ৰনমেন্ট হয় এন্ড তোমালোকে আহিব পাৰা মই বাকিখিনি ইনফৰমেশন দি আছো তোমালোকক তো এটো ফাৰ্স্ট ডে 1 হয় এন্ড কালি ৰাতিপুৱা কাকচাং waterfall ট্ৰেকিং দেখাম তোমালোকক তো মই নিজেও নাজানো কি কৰি আছো সব লাইভ হৈ আছে নো এডিটিং ফেডিটিং একো মই ইয়াত স্ক্ৰিপ্ট নাই তো জি আছে সব তোমালোকক লাইভ দেখাম ঠিক আছে তো আগলৈ ভিডিওটো কন্টিনিউ চাই থাকিব থ্যাংক ইউ সো মাচ Feels good, a new beginning. We are free, living life just like we're supposed to. Goodbye to the past, letting go of the darkness that kept tearing us down. Had to hit the rock bottom to understand that we weren't meant to be. We kept running from the shadows in the night, realizing it was not worth the fight. Moving on alone was what felt right, 'cause we were never meant to be. Hey guys, তো এতিয়া আমি বাহৰ সুঙাত গাহৰি পুৰি খাম আৰু আপোনালোকে দেখিছে যে আমি কেনেকৈ বন ফায়াৰ কৰি আছো আৰু চক ৰিজৰ্টৰ কেয়াৰটেকাৰ মানুহবোৰে ন আপোনালোকৰ খৰি চকী গ্লাছ বাতি যি লাগে সব দি দিব খালি তাতে 500 रुपीस বন ফায়াৰ কাৰণে এক্সট্ৰাকে পে কৰিব লাগে ঠিক আছে তো বহুতে মজা লাগিব বহুতে এনজয় কৰিব পাৰিব ইয়াত ঠিক আছে তো আহক আৰু ভিডিওটো আগত চাই থাকো কাইলে ৰাতিপুৱাতে আমি কাকচাং ট্ৰেকিংলৈ ওলাই যাম waterfall যত আছে তো ভিডিওটি কন্টিনিউ চাই থাকিব প্লিজ এই নে যা বহুতে ইন্টাৰেষ্টিং হ'ব আগৰখিনি চাই থাকক So end of the day আজি দিনটো খতম হল এন্ড আগলৈ আৰু কাইলে কাকচাং ট্ৰেকিং দেখাই আছো লাইভ মই কোনো এডিট কৰা নাই মানে মই নিজে নাজানো মই কি কৰি আছো সব তোমালোকৰ লাইভ দেখাই আছো ঠিক আছে তো এতিয়া যাও সংগৈ আৰু এখন বিছনা এখন শুই গলো তো গুড নাইট গাইস তো কালি ৰাতিপুৱা আকৌ লগ পাম নমস্কাৰ গাইস তো এতিয়া গোটেই ৰাতিখন মানুহ শুই আছে ঠিক আছে বাহিৰত তো মই মানে কি কৰিছো গোটেই ৰাতি দৰ্জাখন বন্ধ কৰি থৈ গুচি আহিছো এটো বাহিৰৰ পৰা লক কৰিলো এটা বাহিৰৰ লক কৰিলো তো দৰ্জা বন্ধ বাহিৰৰ পৰা Hello guys, to দেখিবলৈ পাইছে আপোনালোকে তো এতিয়া দৰ্জা সজা বন্ধ ওকে খুলি দিছো বাৰু তো এতিয়া আমি এটো হৈ গল তো নেক্সট স্টেপ যাও বলা এতিয়া পটকে তো কি কৈছো খেলা সাৰপ্ৰাইজ গুড মৰ্নিং গাইজ তো আমি ৰাতিপুৱা সকল উঠিছোঁ আৰু কাজিৰঙাৰ ৰাতিপুৱা ভিউটো মই তোমালোকক দেখাবৰ কাৰণে গৈ আছোঁ তো বলক আমি বাহিৰলৈ যাওঁ এতিয়া
Good morning বন্ধুসকল তো কাজিৰঙা এটা নেচাৰ বিউটি দেখাম চক নেচাৰে হয় ঠিক আছে তো মই তোমালোকে ভিউটো দেখাবৰ কাৰণে ৰাতিপুৱা 6টা বজাত উঠিছোঁ চিৰিয়াছলি টোপনি ধৰি আছে বাট দেখামে আকৌ শুই থাকিম তাৰপিছত তো এইটো চক আমাৰ ৰুমৰ পৰা অ' মাই গড এইটো হৈ গ'ল কাজিৰঙা ভিতৰত আমাৰ মোৰ ৰিজৰ্টৰ বেলকানিৰ পৰা ঠিক আছে তো তোমালোকে দেখিব পাইছা কি ধুনীয়া ভিউ আৰু ইয়াত চৰাই মাত মই মোবাইলত কেপচাৰ হোৱা নাই বাট তুমি যেতিয়া ৰিয়েল আহিবা ইয়াত গম পাবা অ'কে তো আগলৈ ভিডিঅ'টো কণ্টিনিউ চাই থাকিব তো ট্ৰেকিং দেখাইছোঁ মই কাকচাং ৱাটাৰফল তো এতিয়া যাওঁ মই মুখ চুখ ধুই লওঁগৈ গা চা ধুই লওঁগৈ তো এতিয়া আমি গৈ আছোঁ এণ্ড কাকচাং ৱাটাৰফললৈ এণ্ড ভিডিঅ'টো দেখাই আছোঁ তোমালোকক ঠিক আছে তো এতিয়া ওলাইছোঁ 10টা বাজিছে আৰু ভিডিঅ'টো কণ্টিনিউ চাই থাকিব তোমালোকক দেখাম ধৰণৰ কেনেকুৱা ট্ৰেকিং ঠিক আছে তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ নেকি আমাৰ ট্ৰেকিং ষ্টাৰ্ট হ'ব আৰু পাহাৰখন চোৱা তোমালোকে ইয়াৰ ভিউটো চোৱা অ' মাই গড চিৰিয়াছলি এমেজিং প্লেচ মানে মই দেখাব কেনেকৈ দেখাম আৰু মই তোমালোকক কেমেৰা হয় আৰু বাৰু এইটো চোৱা আৰু ইয়াৰ পৰা জীপ চাফাৰী কৰিব পাৰে আৰু আমাৰ গাড়ী ইয়াত আছে পাৰ্কিং আছে ইয়াতে গাড়ী পাৰ্কিং কৰিব পাৰে ইয়ালৈকে তোমালোকে ঠিক আছে তো আগলৈ ভিডিঅ'টো কণ্টিনিউ চাই থাকিব কেনেকুৱা ঠাণ্ডা আছে পানীখিনি বাপৰে পানী ষ্টাৰ্ট হৈছে আৰু দেই লাহে লাহে তো এখন দলং আছে দলঙেদি যাব পাৰা তোমালোকে বাট মইতো আৰু কিবাই হয় ন সেইকাৰণে পানী দি যাম অ'কে তো আগলৈ দেখাই আছোঁ ৱাটাৰফল বহুত বেয়া ঠাণ্ডা দেই এইফালেদি খোজকাঢ়ি গৈ থাকিব লাগিব কৈছে যে কমচে কম 10 মিনিটমান খোজকাঢ়িব লাগিব ঠিক আছে গাড়ীটো তাত পাৰ্ক কৰি পিনে 10 মিনিটমান খোজকাঢ়ি গৈ থাকিব লাগিব তো গৈ আছোঁ ৱাটাৰফল তোমালোকক দেখাম কাকচাং ৱাটাৰফল কাৰ্বি আলঙৰ বৰ্ডাৰত পৰে একচুৱেলি এইটো ঠিক আছে তো বলক হ'লে কিবা এটা হেৰুৱাব লাগে ঠিক আছে তো একচুৱেলি বহুত কষ্ট হৈছে আৰু এনেকৈ খোজকাঢ়ি আহিছোঁ কিন্তু ভালো লাগিছে কিবা এটা নতুন লাগিছে তো ৱাটাৰফলটো চাবলৈ বহুতে মন আছে যিমান ওচৰলৈ পাহাৰৰ ওচৰলৈ গৈ আছোঁ সিমানে মানে ঠাণ্ডা ফিলিংছটো বাঢ়ি গৈ আছে ঠিক আছে তো তোমালোকৰ ৰাস্তাবোৰ মই দেখাই গৈয়ে আছোঁ চোৱা এফালে এনেকৈ এইবোৰ ৰাস্তা দি আহিব লাগিব এই দলঙৰ ওপৰেদিও আহিব পাৰিবা এনেকৈ তলেদিও আহিব পাৰিবা বাম পানী সেইখিনি ঠিক আছে তো আগলৈ দেখাই আছোঁ ভিডিঅ'টো ঠিক আছে এণ্ড কাকচাং ৱাটাৰফল বহুতেই ফেমাছ জেগা হয় আৰু বলক আমি যাওঁ ৰখি দিছোঁ মানে কি আছে এইটো কি বুলি কয় অকণমান ভাগৰ লাগি গৈছে বহিব জেগা আছে অলপমান বহি দিছোঁ ফটকে চেয়াৰ হৈ গৈছে তো আৰু উঠিব লাগিব এইফালেদি ঠিক আছে অ'কে বন্ধুসকল তো 10 মিনিটমান খোজকাঢ়ি ওপৰত আহি এতিয়া অলপ ভাগৰ লাগিছে 10 মিনিট 10 মিনিটে হ'ল ন 20 মিনিটমান হ'ল নি 15-20 মিনিটমান হ'ল বোলে তো আৰু নেটৱৰ্ক ইয়াত একো নাই গোটেই মোবাইলৰ নেটৱৰ্ক খতম আৰু ওপৰলৈ যাব লাগিব ৱাটাৰফলটো চাবলৈ কাৰণে ঠিক আছে তো আগলৈ দেখাই আছোঁ ভিডিঅ'টো মোৰ ভাগৰ লাগিছে অলপ বহি লৈছোঁ পানী চানী খাই লৈছোঁ ঠিক আছে অ'কে তো আহি এটা লেফ্ট আছে এটা ৰাইট আছে এইফালে আপোনাৰ পাহাৰৰ ওপৰৰ ফালে যায় ঠিক আছে ৱাটাৰফলটো চাবলৈ হ'লে পাহাৰৰ ওপৰৰ পৰা এইফালে যাব লাগিব ঠিক আছে আৰু যিহেতু আমি ৱাটাৰফলটো তলৰ ফালৰ পৰা চাম বুলি ভাবিছোঁ তো আমি এইফালে যাম এতিয়া চিধা লেফ্ট চাইডে আৰু এইফালে আপোনাৰ পাহাৰৰ ওপৰ দি চাবলৈ পাৰিব ঠিক আছে তো ভিডিঅ' দেখাই দিছোঁ মই আপোনালোকক এবাৰ অ'কে তো বলক আগলৈ ভিডিঅ'টো কণ্টিনিউ কৰোঁ ৰাস্তা হয় এইটো দলঙৰ ওপৰে ব্ৰিজ আছে আপোনালোকক দেখাইছোঁ এণ্ড অ' মাই গড কি ধুনীয়া জেগা চাওক লাভলি এমেজিং প্লেচ এণ্ড দেখিছা তোমালোকে বহুত ধুনীয়া প্লেচ
তো বলক আপোনালোকে ভিডিঅ'টো আগলৈ দেখাই আছোঁ ৱাটাৰফল পাবলৈ আৰু বেছি টাইম নাই ঠিক আছে চবৰে ভাগৰ লাগি গৈছে আধা ঘণ্টামান খোজকাঢ়ি আহি আছোঁ এতিয়াও পোৱা নাই ৱাটাৰফল কিন্তু দেখামেই আজি ঠিক আছে তো বলক গৈ থাকোঁ আহক কি হয় নাজানো আৰু ইমান ধুনীয়া ৰাস্তা চিৰিয়াছলি কৈছোঁ আহি বেয়া লগা নাই তো ভাল লাগিছে তো আগলৈ দেখাই আছোঁ বলক তো আহি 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 আমি পালোহি এয়া ৱাটাৰফল কাকচাং ৱাটাৰফল মজা তো গাইজ চোৱা ভিডিঅ'ত চোৱা আৰু ৰিয়েলত চোৱা বহুতে বেলেগ মই তোমালোকক বুজাব নোৱাৰিম কি মজা লাগিছে বহুত ডাঙৰ ৱাটাৰফল হয় এইটো ঠিক আছে তো সেইটো মোৰ লগৰ তললৈ নামি গৈছে এণ্ড আমি তললৈ নামি পেলাই মই দেখাই আছোঁ ভিডিঅ'টো বলক মজা লাভলি প্লেচ আৰু ওপৰলৈ এইফালে পাহাৰৰ ফালে যাব লাগিব নাযাওঁ আৰু কিন্তু এইটো চাওক এইটো ভিউ ৰিয়েল ভিউ এইটোৱে হৈ গ'ল কাকচাং ৱাটাৰফল তো তললৈ নামি পিনে গৈছোঁ মই তোমালোকক দেখাব চেষ্টা কৰি আছোঁ আধা ঘণ্টামান খোজকাঢ়িব লাগে ঠিক আছে মানে গাড়ী চাড়ী লৈ আহিবা তাৰ পাছতো আধা ঘণ্টামান খোজকাঢ়িব লাগে ঠিক আছে তো কাজিৰঙাৰ ৰিজৰ্টখনৰ পৰা মই যোনখন ৰিজৰ্টত আছোঁ সেইখন ৰিজৰ্টৰ পৰা কমচে কম হাফ এন আৱাৰ ডিষ্টেঞ্চত আছোঁ আমি আৰু তাৰ পৰা আকৌ ৱাকিং ডিষ্টেঞ্চ আধা ঘণ্টা তো এইটো হৈ গ'ল বহুত ডাঙৰ ৱাটাৰফল আপোনালোকে চাবলৈ পাইছে গা চা ধুব পাৰিব সেইটো মোৰ লগৰ তললৈ নামি গৈছে তো মই তললৈ নামি যাওঁ দেখাওঁ আহক বলক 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 এইটোৱে হৈ গ'ল কাকচাং ৱাটাৰফলৰ ভিডিঅ' আৰু মই যোনখন ৰিজৰ্টত আছোঁ তাৰ পৰা মাত্ৰ আধা ঘণ্টা ডিষ্টেঞ্চত আছে আৰু আধা ঘণ্টা আপোনালোকে খোজ কাঢ়িব লাগিব পানী এনেকুৱা চিটিকনি মাৰিছে মোৰ মোবাইল কাপোৰ চাপোৰ চব তিতি গৈছে বাৰু তথাপি মই আপোনালোকক ভিডিঅ'টো দেখাবলৈ চেষ্টা কৰি আছোঁ তো চাই লওক এবাৰ ভালকৈ ইয়াত পানীত নামি একচুৱেলি গা চা ধুব পাৰিবা বাট অলপমান বহুতে ঠাণ্ডা মানে দম নহ'ব ইয়াত মানে এইটো এইখিনি জেগা তোমালোকে গা চা ধুবলৈ কাৰণে ঠিক আছে তো এইটোৱে হৈ গ'ল কাকচাং ৱাটাৰফল তো তোমালোকে আহি বহুতে ভাল পাবা এইখিনি মোৰ ফ্ৰেণ্ডছখিনি হয় চাওক অ'কে তো তাহাঁতৰ লগত আহিছোঁ আৰু এইখিনিও আছে আমাৰ ফ্ৰেণ্ডছ অ'কে তো এইটোৱে হৈ গ'ল কাকচাং ৱাটাৰফল তো আগলৈ আকৌ এইটো ডে 2 হৈ গ'ল আজি আৰু আকৌ দেখাই আছোঁ ৰিজৰ্টত গৈ পিনি আমি ঠিক আছে অ'কে থেংক ইউ গাইজ We were playing with fire. Everything turned to dust. When we aimed to fly higher, we got lost and dragged each other down. We kept running from the shadows in the night, realizing it was not worth the fight. Moving on alone was what felt right, 'cause we were never. এইটো হৈ গ'ল অহা ৰাস্তা আৰু ওপৰৰ পৰা চাবলৈ গ'লে ভিউটো বহুতে ধুনীয়া ঠিক আছে এইটো জুম কৰি দিছোঁ এইটো ৱাটাৰফল দেখিছে হেল্ল' বন্ধুসকল তো এতিয়া আমি যাওঁ ৰিজৰ্ট বেক এণ্ড বহুত ধুনীয়া ভিউ হয় চিৰিয়াছলি কৈ চোৱা ঠিক আছে তো তোমালোকে ৰিজৰ্টখন থকাৰ পিছত ইয়াত এটা বহুত ধুনীয়া এডভেঞ্চাৰ হৈ যাব ৱাটাৰফল আহিব পাৰিবা আৰু এটা মানে কি ক'ম আৰু আহিলে গম পাই যাব চিৰিয়াছলি তো খালি ভৰি চৰি বিষাব অলপ আধা ঘণ্টামান খোজকাঢ়িব লাগিব ভৰি বিষাব অবভিয়াছলি তো ভিডিঅ'টো বন্ধুসকল তো ডে 2 ৰাতি আমি বন ফায়াৰ আকৌ লগালোঁ আকৌ পূৰা পাৰ্টি চাৰ্টি কৰাৰ পাছত এতিয়া আমি ডে 3 ৰাতিপুৱা ঘৰলৈ উভতিব লৈছোঁ কিন্তু ঘৰলৈ যোৱাৰ আগত আমি বুঢ়াপাহাৰৰ ফালে যাওঁ কাৰণ সেইফালে নেচাৰ বিউটিটো আৰুৱে ধুনীয়া তো ৰাস্তাত কি কি আছে কেনেকুৱা কি কৰিছোঁ চব দেখাই আছোঁ ঠিক আছে তো ভিডিঅ'টো অলপমান কণ্টিনিউ চাই থাকক বহুতে ইণ্টাৰেষ্টিং হয় থেংক ইউ ছ' মাছ বলক আমি বুঢ়াপাহাৰলৈ ওপৰলৈ যাওঁ এতিয়া অ'কে বন্ধুসকল এইটো হৈ গ'ল কাজিৰঙাৰ ভিতৰত হালদিবাৰী বুঢ়ী আই মন্দিৰ আৰু ইয়াত আমাৰ কিমান মজা জেগা চোৱা এইটো মানে জংঘলৰ মাজত আৰু ইয়াত বান্দৰ বহুতেই বান্দৰ আছে আমি কল চল খোৱালোঁ এণ্ড ভাল লাগিলে কিবা এটা ইউনিক লাগিলে চ' যেতিয়া কলখিনি লৈ আহি মানে গোটেই বান্দৰখিনি গা ওচৰলৈ চাপি আহে ভাল লাগিলে দেই চোৱা কিমান বান্দৰ আছে ইয়াতে মন্দিৰটোত অ'কে এইফালে চোৱা তো এই গাল আছে ইয়াতে নামো নোৱাৰো ভাই
তো আগলৈ আৰু অলপ দেখাই আছোঁ আমি ক'ত কি গৈ আছোঁ এইটো ডে 3 মৰ্ণিং আৰু অলমষ্ট ভিডিঅ'টো খতমেই হ'ল বাট এনেই অলপমান ঘূৰি অহা টাইমত ক'ৰবাত ফুৰি লৈছোঁ ওচৰতে জেগা য'ত আছে তো ভাল লাগিলে মন্দিৰটো আছে আপোনাৰ হালদিবাৰী ঠিক আছে কাজিৰঙাৰ ভিতৰত কহৰা পাৰ হৈ পিনি হালদিবাৰী বুঢ়ীআই মন্দিৰ সেয়া মন্দিৰ আমাৰ লগৰখিনি পূজা পাঠ কৰি আছে এয়া মন্দিৰ আৰু এয়া কাজিৰঙা ৰাস্তা আৰু কাজিৰঙাৰ ভিতৰতে আছোঁ আৰু তো কাজিৰঙা আহি আমি জংঘলৰ মাজত সোমাই গৈছোঁ আৰু এটা অকণমান ৰিক্স লৈ পিনে এটা বস্তু দেখাইছোঁ হা এইটো চক আপোনালোকে অলপ মনে দেখাইছোঁ সেইটো চক সেইটো অলপ ওচৰৰ পৰা দেখাই দিছোঁ ঐ পাছফালে মোক প্ৰটেক্ট কৰিবিচোন অলপ বন্ধুসকল তো এতিয়া হাতীৰ পিঠিত উঠিবৰ কাৰণে গৈ আছোঁ এণ্ড কাজিৰঙাৰ ভিতৰত তো আগলৈ ভিডিঅ'টো দেখাই আছোঁ ভয় লাগিছে অ'কে আৰু ঠিক আছে দাদা আপুনি কওক মই উঠি আমি হেৰি কৰিম ভয় কৰিব নালাগে বেলেঞ্চটো মিলাব লাগিব আহিছে We were playing with fire. Everything turned to dust when we aimed to fly higher. We got lost and dragged each other down. We kept running from the shadows in the night, realizing it was not worth the fight. One smile. Hi there, but. সেইবোৰ হৈ গ'ল পহু চাব পাইছে আপোনালোকে দেখিবলৈ পাইছে পহু বহুত ডাঙৰ এইবোৰ গৰু নহয় আকৌ পহু হয় মই জুম কৰি দেখাইছোঁ কেমেৰাটো ইমান ভাল নাই এইবোৰ চব পহু হয় বুজিছে নাই অ'কে গাইজ তো এনেকৈ আহি আমি ৰাতি 10টা বজাত পালোহি ডিব্ৰুগড় আৰু কাজিৰঙা ট্ৰিপটো চিৰিয়াছলি বহুতে এনজয় কৰিলোঁ আপোনালোকে যদি ভিডিঅ'টো চাই যদি ভাল পালে প্লিজ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আকৌ লগ পাম নতুন এটা ভিডিঅ'লৈ থেংক ইউ ছ' মাছ আজিলৈ বাই বাই টাটা